বহু কথা উলাইছে এই ঘটনাটোৰ হৈতে জড়িত কিন্তু প্ৰথম কথা জানিব বিচাৰিছো আপোনাৰ সন্দেহ কেনে জৰে হৈছিল বন্দনাৰ ওপৰত ইনভেষ্টিগেচনৰ বিষয়ে ডিটেইল কোৱাটো ইয়াত টান যেতিয়া আমাৰ স্পেশাল টিমে এক্সামাইন কৰিলে দুই প্ৰথম মিছিং ৰিপৰ্টৰ ইনফৰ্মেণ্ট বন্দনা কলিতা আৰু যিটো কেছ দিছিলে নিৰ্মাল্য দে গতিকে বন্দনা কলিতাৰ যেতিয়া ভাৰ্চনটো কিছু ইনকনচিষ্টেঞ্চি দেখা গ'ল ইনকনচিষ্টেঞ্চি দেখাৰ লগে লগে যেতিয়া আমাৰ যিটো আমি যে এইটো বিশ্বাসযোগ্য আমাৰ হোৱা নাছিলে ভাৰ্চনটোৰ আমাৰ টীমটোৰ তেতিয়া লাহে লাহে সন্দেহ বাঢ়ি গ'ল যে তেওঁৰ কিবা জানিব পাৰে বা তেওঁৰ কিবা ৰোল থাকিব পাৰে আৰু তাৰপিছতে যিটো ছাষ্টেইনড ইণ্টাৰগেশ্যন হ'ল ইণ্টাৰগেশ্যনৰ শেষত গৈ পেলাই তেওঁ স্বীকাৰ কৰিবলৈ বাধ্য হ'ল যে এটা ঘটনা সংঘটিত হৈছে আৰু এগৰাকী ডাউন টাউন ইউনিভাৰ্চিটিৰ এজন ছাত্ৰৰ কথা ইয়াত উল্লেখ কৰা হৈছে যে তেখেতো জড়িত আছিল আচলতে জড়িত হৈ আছিল নেকি আপোনালোকৰ প্ৰচাৰ মাধ্যমত আমি দেখি আছোঁ যে ইনভেষ্টিগেশ্যনৰ বিভিন্ন দিশ উন্মোচিত হৈ আছে গতিকে সেইটো আপোনালোকে ক'ৰ পৰা কেনেকৈ তথ্য পাইছে আমি নাজানো কিন্তু আমাৰ ইনভেষ্টিগেশ্যনত যিখিনি তথ্য পোহৰলৈ আহিছে আৰু সেই তথ্য পোহৰলৈ অহাৰ পিছত যিকেইজন অভিযুক্ত ব্যক্তি আমাৰ দৰকাৰ আছে সেইকেইজন আমাৰ লগত আছে আৰু যদি কাৰোবাৰ বিৰুদ্ধে তেনেকুৱা কিবা তথ্য পাওঁ আমি সেই তেনেকুৱা ব্যক্তিৰ বিৰুদ্ধেও ব্যৱস্থা ল'ম